মই কোলাবোরেশন পঠাইছো মই মই কোনে একসেপ্ট নকৰে এই অঙ্গুষ্ঠী না পাই কিন্তু কিয় একসেপ্ট নকৰিলা আদৰ আছো এটা খাবাব 5 ফেব্ৰুৱাৰী পৰা ৰেগনি চেনেল ভাই আছে সিরিয়াল টু ফেমিলি মানে চাই না না কিছমান কিছমান সিরিয়াল মানে কিছমান আমি দেখা পাও না ধৰিলো মানে কি লাইক মাহতৰ লগত চাব নোৱাৰো মাহতে কিছমান থাকে হয় বুইছো এখন কেনেকুৱা এখন আমি মানে মানুহ জিন্দা হৈ থকাৰ লাগে মোৰতে প্ৰেম থাকি প্ৰেম থাকিব তো ৰেঙনি চেনেলৰ এখন নতুন ধাৰাবাহিক ধাৰাবাহিকৰ নাম হৈছে আদৰৰ আচল আৰু আদৰৰ আচলৰ বৰ্তমান শ্বুটিং চলি আছে ইয়া শ্বুটিংৰ মানে বিহাইণ্ড দা সিন বিহাইণ্ড দা সিন আমি খুব ধুনীয়াকৈ আমি শ্বুটিং কৰি আছো ৰাতিপুৱা হাতীও খেদিলে মোক পলাই মেলি বাচি মেলি আজি শ্বুটিং কৰিব আহিছোঁ তাতে দুটা ঘটনাও হ'ল সেয়া নকওঁ বাৰু মনটো বেয়া সেইকাৰণে আৰু ইয়াতে যিমানবিলাক শ্বুটিং চলি আছে এই চিনকেইটা আপোনালোকে পিছত হ'লেও দেখা পাব চিৰিয়েলখন চালে আৰু এতিয়াই ভালকৈ চাওক যাতে আপোনালোকে পিছত মনত পৰে যে এই চিনটো মই মানে ভ্লগ এটাত চাইছিলোঁ সেনেকৈ মনত পৰি যাব আপোনালোকৰ কি ডাঙৰকৈ কৰিছে মানে শ্বুটিঙৰ মাজতে কাজিয়া মই কলাবৰেশ্যন পঠাইছো মই মই আপুনি কলাবৰেশ্যন মাজতে কাজিয়া একচেপ্ট নকৰিলে কোনে একচেপ্ট নকৰিলে অংগুষ্ঠী নাপায় কিন্তু কিয় একচেপ্ট নকৰিলা কলাবৰেশ্যন নাজানো আৰু সঁচা এটিটিউড দেখাই দিলে এটিটিউড দেখাই দিলে আপোনাৰো সময় আহিব নেকি আৰু শ্বুটিঙৰ মাজতে বগৰী টেঙাৰ জুতি নেকি তুমি ডিট কৰিবা নে মই ডিট কৰিম ঠিক আছে তুমি কৰি দিয়া আৰু তাত যিটো শ্বুটিং চলি আছে ইয়াত ইয়াতে গাহৰি বনাই আছে গাহৰি কিমান ভাল পোৱা নে বেয়া পোৱা ভাল পাওঁ গাহৰি মেইন এবাৰ সিফালেও চলি স্কুলত কোনে মানে কিমান মাৰ খাইছিলে সবচে বেছি বোলে এই মেডামজনীয়ে মাৰ খাইছিলে হেল্ল' আপুনি বোলে বহুত মাৰ খাইছিলে স্কুলত কি ক'বা আজি আৰু এতিয়া যিটো মানে নেক্সট চিন চলি আছে নেক্সট চিনটোত মানে এনেকুৱা হৈছে যে এইফালৰ পৰা পাৰ হৈ যাব লাগে চাব চাব পাৰিবানে পাৰিছে এফালে চিন চলি আছে আৰু এফালে এই ষ্টেণ্ড ডাইৰেক্টৰ কেনে আজি শ্বুটিংটোৰ অনুভৱ
টিফিন খাব এতিয়া গোটেইখিনি দেখাও মানে আপোনালোকে চিৰিয়েলখনত চাব এতিয়া কমপ্লিটটো গম পাব আৰু এই যিখন চিৰিয়েল এই চিৰিয়েলখনত মানে মোৰো কেইটামান চিন আছে আপোনালোকে যদি চাই থাকে তেনেহ'লে মোকো দেখাব চিৰিয়েলখনত আৰু এইফালে শ্বুটিং চলি আছে আৰু ইয়াতে আছে এই চিৰিয়েলখনৰ ডাইৰেক্টৰ পৱন দা তো পৱন দা কি ক'ব চিৰিয়েলখনৰ কথা চিৰিয়েলখন আহি আছে 5 ফেব্ৰুৱাৰীৰ পৰা আদৰৰ আচোৰ আপোনালোকৰ মৰমৰ চেনেল ৰেঙনিত আপোনালোকে আদৰি ল'ব আৰু মই এইখন 8 নম্বৰ মানৰ চিৰিয়েল হ'ল আছে ৰেঙনিত আগৰ কেইখন যেনেকৈ আপোনালোকে আদৰি লৈছে এইখনো আদৰি ল'ব আদৰৰ আচোৰ আপোনালোকৰ মৰমৰ চেনেল ৰেঙনিত 6টা আৰু নিশা 9টা এনেকুৱা গাড়ীৰ ভিতৰত আছে নেবাৰ আছে গুড মৰ্ণিং ছাৰ আৰু এই লোকেশ্যনটো চাওক য'ত মানে শ্বুটিং হৈছে লোকেশ্যনটো কিমান বেছি ধুনীয়া হয় চাই লওক গাড়ী বাৰু আহি আছে তথাপিতো লোকেশ্যনটো চাওক মানে একদম এতিয়া প্ৰায় যদি টাইম যদি ক'ব যাওক প্ৰায় 5টামান বাজিছে যোৱা বাই বাই চকলেটটো দি যোৱা মোক বাই বাই চকলেটচোন ভাঙিছে চকলেট ভাঙিছে আৰু এতিয়া চিন আছে মোৰ আৰু এটা কথা কওঁ যে আপোনালোকক মনত ৰাখিব যে 5 ফেব্ৰুৱাৰীৰ পৰা সন্ধিয়া 6 বজাত আৰু পুনৰ সম্প্ৰচাৰ নিশা 9 বজাত আৰু আপোনালোকে যেতিয়া চিৰিয়েলখন যেতিয়া চাব ভালকৈ গোটেইকেইজনকে দেখাব দীপাংকৰ দা আছে ইয়াতে নমস্কাৰ আমাৰ ফেব্ৰুৱাৰীৰ 5 তাৰিখৰ পৰা আমাৰ আদৰৰ আচোৰ চিৰিয়েলখন আহি আছে আপোনালোকে চাবলৈ নাপাহৰিব বহুত এটা ৰেঙনি চেনেল পৱন দাই ডাইৰেকশ্যন কৰিছে আৰু ৰেঙনি চেনেল আহি আছে সন্ধিয়া 6 বজাত আৰু নিশা 9 বজাত অ'কে আকৌ এইফালে আছে চিৰিয়েল এখন আহি আছে আদৰৰ আচোৰ আপোনালোকে দেখা পাব 5 ফেব্ৰুৱাৰীৰ পৰা সময়টো হৈছে সন্ধিয়া 6 বজাত আৰু পুনৰ নিশা 9 বজাত আশা কৰোঁ আমাৰ আদৰৰ আচোৰ আমাৰ সকলোকে আপোনালোকে আদৰেৰে আঁকোৱালি ল'ব ধন্যবাদ আৰু এই যিখন চিৰিয়েল আহি আছে এই চিৰিয়েলখনত মোৰ বন্ধু কল্যাণকো আপোনালোকে দেখিব এয়া কল্যাণ বহুত দিন পিছত লগ পালোঁ আমি আৰু আপোনালোকে এতিয়া চিৰিয়েলখন যেতিয়া চাব ভালকৈ এটা ভাল কেৰেক্টাৰ মোৰতো ধৰি লওক মানে এটা মানে মাজে মাজে মই ওলাম কিন্তু মানে কল্যাণক প্ৰায় দেখিয়ে থাকিব আপোনালোকে আৰু প্ৰথমতে কল্যাণ তোমাৰ চিনাকিটো দি পেলাই মানে দৰ্শকসকলক কোৱা যে মানে চিৰিয়েলখন কি কাৰণে চাব কেনেকুৱা নমস্কাৰ মই কল্যাণ কোঁৱৰ আৰু মই শিৱসাগৰ মানে আমাৰ চৰাইদেউৰ সাপে খাতিৰে ল'ৰা দেই চ' চেহেৰা বেয়া ল'ৰা আমাৰ ধ্ৰুৱই ধুনীয়াকৈ চেনেলটো চলাই লৈ গৈ আছে তাৰ কাৰণে বেষ্ট উইচেছ থাকিল ভালকৈ কৰি যোৱা থেংক ইউ আৰু ই মোৰ বহুত আগৰে ভাল লগৰ হয় আৰু চ' বেছিদিন নাই আজি ভিডিঅ'টো শ্বুট কৰি আছোঁ আমি ডেটটো কিমান আজি আপোনাৰ 2 তাৰিখ 2 তাৰিখ ইয়া 2 তাৰিখ আৰু 5 তাৰিখৰ পৰা 5 ফেব্ৰুৱাৰীৰ পৰা আপোনালোকৰ অতিকৈ প্ৰিয় চেনেল ৰেঙনি টিভিত সোমবাৰৰ পৰা শনিবাৰলৈ সন্ধিয়া 6 বজাত আৰু পুনৰ সম্প্ৰচাৰ হ'ব ৰাতি মানে নিশা 9 বজাত আপোনালোকে চাব হ'ল ফেমিলিৰ লগত ফেমিলি ফ্ৰেণ্ডলি এখন ধুনীয়া চিৰিয়েল যাৰ নাম হৈছে আদৰৰ আচোৰ ত' মই আশাবাদী এখন মোৰ প্ৰথম এটা মেজৰ চৰিত্ৰত মেজৰ কেৰেক্টাৰত এটা প্ৰথমখন এখন ধাৰাবাহিক হয় আৰু মই আশাবাদী আপোনালোকে আদৰৰ আচোৰক আদৰে আঁকোৱালি ল'ব আৰু প্ৰথম কথা কি এখন টীমটো একচুৱেলি বহুত ভাল ধ্ৰুৱ আমাৰ আদৰৰ আচোৰৰ টীমটোৰ কথা অলপমান থিমটো কৈ দিওঁ নেকি কৈ দিয়া চ' আমাৰ আদৰৰ আচোৰখন ডাইৰেকশ্যন কৰিছে পৱন দি মহন্ত আগৰ নেক্সট শ্বৰ্টত দেখিছে আপোনালোকে তেওঁৰ বাইট লৈছে চাগে তেওঁ এজন সুদৰ্শনত মানে বহুত ভাল এজন ডিৰেক্টৰ হয় তেওঁ অলৰেডি আপোনালোকে চাইছে জনপ্ৰিয় ধাৰাবাহিক চান্দমাৰী চান্দিনী অস্তিত্ব মেঘালী সপোন আৰু নানান ধৰণৰ ধাৰাবাহিক দি থৈ গৈছে আমাৰ হিট হিট ছুপাৰ হিট দি থৈ গৈছে চ' তেওঁ আকৌ বেক কৰিছে তেওঁ আকৌ আহিছে এখন ভাল এখন ধাৰাবাহিক লৈ আপোনালোকে ভাল পাব লাগে আৰু তেওঁক এছিষ্ট কৰিছে মানে এছিষ্টেণ্ট ডিৰেক্টৰ চিফ এছিষ্টেণ্ট ডিৰেক্টৰ সৌৰভ আমাৰ আৰু তেওঁক আৰু এজন এছিষ্টেণ্ট আছে মোৰ ভাইটি বুলবুল চ' তেওঁলোকে তেওঁ ছাপৰ্টিভ আৰু গোটেই চিত্ৰনাট্য হৈছে আমাৰ সাগৰ সংগম দা সাগৰ সংগম দিহিঙীয়া চ' টীমটো বহুত ভাল আৰু মুখ্য চৰিত্ৰত আছে অতিকৈ মৰমৰ সুব্ৰত দেউৰী দা দীপাংকৰ মহন্ত দা আৰু অংগশ্ৰী অংগশ্ৰী নিয়োগ য়েছ অংগশ্ৰী নিয়োগ আছে বা আৰু মোৰ একচুৱেলি আমি বা যিটো কাৰেক্টাৰ কৰিবলৈ তেনেকে বায়ে হৈ থাকিলে মোৰ অংগশ্ৰী বা বুলিয়ে কওঁ আৰু অংগশ্ৰী বা খুব ছাপৰ্টিভ ভাল লাগে টীমটো আৰু
না ফেমিলি মই একচুয়ালি অংগশ্রী বাৰ ভাইকৰ কেৰেক্টাৰটো কৈছো মোৰ নাম কেৰেক্টাৰৰ নাম হবলৈ গৈ আছে কিশোৰ বেছি ডিটেইলছ নকওঁ মই জাষ্ট কৈ আছো যে ভাল লাগিলে সিন সিন বিলাক কৰি আৰু এটা আমি দেখা পাওঁ ধৰি লোৱা মানে কি হয় লাইক মাহঁতৰ লগত চাব নোৱাৰো মাহঁতে কিছুমান থাকে ন কিছুমান চিৰিয়েল হয় বুজিছো এইখন কেনেকুৱা এখন ধুনীয়া এটা ঘৰুৱা কাহিনী যিহেতু আমাৰ প্ৰেমটো সকলোৰে হয় সকলোসকলে এটা সময়ত প্ৰেম প্ৰেম মানে সৃষ্টি আৰু প্ৰেমটো হ'বই আমি মানে মানুহ জিন্দা হৈ থকালৈকে মোৰ মতে প্ৰেম থাকিব প্ৰেম থাকিবই চ' সেইকাৰণে প্ৰেমৰ ওপৰত এখন ধুনীয়া কাৰণে এনেকুৱা প্ৰেম নহয় যে কিছুমান চাব নোৱাৰা বা তেনেকুৱা নাই একো কিন্তু এটা ধুনীয়া ষ্টৰী দেখিবলৈ পাব য'ত যিবিলাক সাধাৰণতে চলি থকা দৈনন্দিন জীৱনত চলি থকা কাহিনীয়ে হয় কিন্তু ধুনীয়াকৈ উপস্থাপন কৰিবলৈ সকলো আমাৰ টীমটোৱে প্ৰয়াস কৰিছে আপোনালোকে চিনেমেটোগ্ৰাফি চাইও ভাল পাব এডিটিঙো ভাল পাব সকলো কাৰিকৰী দিশত বহুতকেইটা লোকেশ্যন লৈছে ভাল ভালকে চ' একচুৱেলি আপোনালোকে চিৰিয়েলখন যেতিয়া চাই এটা দুই মিনিটৰ ক্লিপ এটা যেতিয়া চাই আপোনালোকে চাই দিয়ে কিন্তু সেই দুই মিনিট ক্লিপটোত কিমান মানুহ জড়িত থাকে আপোনালোকে কল্পনাই কৰিব নোৱাৰে লাইক যিখিনি আমাৰ টেকনিচিয়ানসকল দাদাসকলে হওক তেওঁলোকে বহুত কষ্ট কৰিছে তেওঁলোকো আমি ধন্যবাদ দিব লাগিব আনকি মোৰ চুটটো ৰাতিপুৱা মই আমি 7টা বজাৰ পৰা গৈছিলোঁ গৈ পেলাই ৰাতি 7টা বজাত কৰিছোঁ ভাবা তুমি কিমান মানে কষ্ট হয় বস্তুটো য়েছ তো কথাটো এনেকুৱাই আদৰৰ আচৰক চাব লাগে আৰু এখন মোৰ কি কৰিব ক'ম আৰু সদায় নিভাজ কোণত সদায় থাকিব চিৰিয়েলখন দিনবিলাক শ্বুটিং কৰাৰ সময়বিলাক পৱন দাৰ লগত যিখিনি পৱন দাই এনেকুৱা এজন এক্সপিৰিয়েঞ্চ ডিৰেক্টৰ তেওঁ বহুত ভালকৈ শিকায় দেই মই এজ এ নিউ কমাৰ সেই নিউ কমাৰ ফিলটো নিদিয়ে যে তেওঁ শিকায় ভুল কৰোঁ শিকায় আৰু তেওঁ মোৰ সেইকাৰণে বোধ হয় বহুতখিনি চালি জাৰি চিনবিলাক লোৱা হৈছে আৰু আপোনালোকে ভাল পাব আৰু ভুলটো হ'বই অলপতো ভুলকুটি ৰৈ যায় সেই ভুলখিনি যাতে আপোনালোকে শুধৰাই দিয়ক আৰু আগলৈও কাম কৰি যাব লাগিব আৰু সেইটোৱে মূল কথাটো হৈছে 5 ফেব্ৰুৱাৰীত আপোনালোকে চাবলৈ পাই থাকিব 5 ফেব্ৰুৱাৰীৰ পৰা সোমবাৰৰ পৰা শনিবাৰলৈ 6টা বজাত আৰু পুনৰ সম্প্ৰচাৰ 9টা বজাত আদৰৰ আছো ফটো সকলোৱে চাব আদৰৰ আছো আৰু মানে এটা কমেণ্ট কৰিব যিসকলে মানে ৰেঙুৰি চেনেলটো চাই পেলাই ভাল পায় ৰেঙুৰি চেনেলৰ কোনখন ধাৰাবাহিক বৰ্তমান আদৰৰ আচৰ নিদিয়ালৈকে বৰ্তমান কোনখন ধাৰাবাহিক তেখেতসকলৰ প্ৰিয় আৰু আদৰৰ আচৰ মই এটা গেৰাণ্টি দিব পাৰোঁ আদৰৰ আচৰ যেতিয়া পৰা টেলিকাষ্ট হ'ব আদৰৰ আচৰ আপোনালোকৰ প্ৰিয় চিৰিয়েলখনৰ চিৰিয়েল ভিতৰত আদৰৰ আচৰ কৰিব থেংক ইউ ধ্ৰুৱ একচুৱেলি নামটো হৈছে চেহেৰা বেয়া লৰা কিন্তু আপোনালোকে চেহেৰাটো চাই ভাবিছে নেকি যে চেহেৰাটো 1% বেয়া ইয়াৰ টাৰ্মছ মিনিংটো কি চেহেৰা বেয়া লৰা একচুৱেলি কি মিনিংটো এতিয়াই ৰিভিল নকৰোঁ মানে পিছত অলপ টাইম চেহেৰা বেয়া লৰা হ'লেও কেচ নাই মনৰ ধনী মনৰ ধুনীয়া সেইটোৱে মেইন কথা আৰু ইয়াৰ লগত সোনকালে ভাল কণ্টেণ্ট আনিম ভাল আমি কথা পাতি আছোঁ আপোনালোকে চেহেৰা বেয়া লৰা আমাৰ ধ্ৰুৱক সোনকালে এটা বেলেগ এটা কিতাপত বেলেগ এটা লোকত চাবলৈ পাব এইটো কথা দিছোঁ লাইভ আৰু এটা কথা কৈছোঁ লাষ্টত যে মানে এই কল্যাণৰ যদি কিবা কিবি মানে আগতে ইউটিউবত বনাইছিল ধৰি লওক শ্বৰ্ট ফিল্ম কিবা বহুত কৈছিলোঁ আপুনি কল্যাণ কোৱাৰ বুলি জাষ্ট ইউটিউবত চাৰ্চ কৰক গোটেইখিনি দেখা হ'ব ইয়াৰ কোনোবাই যদি মানে চিনি পোৱা নতুনকৈ চাই আছে তেনেহ'লে ভালকৈ চাই লওক কল্যাণ আৰু আশীৰ্বাদ কৰিব সকলোকে ভাল লাগিলে আশীৰ্বাদ কৰিব আপোনালোকৰ আশীৰ্বাদে মোৰ কাৰণে মানে বহুত মানে সকলোবোৰ আশীৰ্বাদ কৰিব গালিও পাৰিব ভুলবোৰ শুধৰাব আপোনালোকে চব আৰু চ' সেয়াই আদৰ আচৰক সকলে আদৰি ল'ব ধন্যবাদ ধন্যবাদ আৰু ভিডিঅ'টো চাই থকাৰ বাবে ধন্যবাদ মোৰ থেংক ইউ ওৱান্স এগেইন